মই বৰ্তমান উপস্থিত আছোঁ উত্তৰ আয়াৰলেণ্ডৰ এটা অতিকৈ আকৰ্ষণীয় পৰ্যটনস্থলীত আৰু দাৰ্ক হেজেছ নামেৰে জনাজাত আৰু দৰাচলতে প্ৰাকৃতিকভাৱে গঢ়ি উঠা এটা এটা অঞ্চল আৰু তাত কি আছে আমি দেখুৱাইছোঁ যে কিছুমান গছ কিছুমান গছ এনেদৰে ৰোপণ কৰা হৈছিলে আজিৰ পৰা প্ৰায় কেইবাশ বছৰ পূৰ্বে আৰু বৰ্তমান সেই গছখিনি পথৰ দুই কাষে ৰোপণ কৰা সেই গছখিনিয়ে ওপৰত ওপৰলৈ গৈ ইজোপা সিজোপা গছে লগ লাগি এটা সুড়ংগ সদৃশ আকাৰ লৈছে আৰু যেতিয়া সোতৰশ পয়সত্তৰ চনত এই গছসমূহ ৰোপণ কৰিছিলে আৰু জেমছ পুৱাৰ্ট নামৰ লোকজনে তেওঁৰ নিজৰ পত্নীৰ নামত এটা ঘৰ নিৰ্মাণ কৰিছিলে আৰু তেতিয়া তাতে ডেৰশজোপা এনেধৰণৰ ডেৰশজোপা এনেধৰণৰ গছ ৰোপণ কৰিছিলে এই পথটোৰ দুয়ো কাষে আৰু এই কালক্ৰমত এই গছসমূহ গছবোৰ বাঢ়ি আহি যে এনেধৰণৰ যিটো আকৃতি ল'লে অৰ্থাৎ গছবোৰৰ ওপৰলৈ গৈ এনেধৰণে সুৰংগ সদৃশ হৈ পৰিছে আৰু তাৰ পাছত কালক্ৰমত এই অঞ্চলটোত এখন বিশাল গল্ফ কৰ্চ গঢ়ি তোলা হৈছে আৰু তাৰ সমান্তৰালকৈ ইয়াত এখন হোটেল নিৰ্মাণ কৰা হৈছে এখন কফি হাউচ আছে আৰু এনেধৰণে মই পুনৰ দেখুৱাইছোঁ যে কেনেধৰণে এক পৰ্যটনস্থলীৰূপে গঢ় দিয়া হৈছে আৰু ইয়ালৈ বিভিন্ন দেশৰ পৰা বহুসংখ্যক ফটোগ্ৰাফাৰ আহে শিল্পী চিত্ৰশিল্পী আহে আৰু তেওঁলোকে ইয়াতে ফটো তোলে আৰু তাতকৈ ডাঙৰ কথা যে গেম অৱ থ্ৰনছ নামৰ যিটো চিৰিজ তাৰ দৃশ্য গ্ৰহণ ইয়াতে হৈছিলে আৰু তাৰ পাছৰ পৰা অধিক আকৰ্ষণীয় হৈ পৰে মই পুনৰ দেখুৱাইছোঁ যে ডেৰশজোপা গছ এনেধৰণে ৰোপণ কৰা হৈছিলে আৰু কালক্ৰমত সোতৰশ পঁয়সত্তৰ চনৰ পিছৰ পৰা এনেধৰণে এনেধৰণে আমি দেখুৱাইছোঁ যে সুৰংগ সদৃশ হৈ পৰিছে সেইকাৰণে তাক দ্য ডাৰ্ক হেজেজ নামে জনাজাত বৰ্তমান আৰু এনেধৰণেই বৰ্তমান ইয়াকে এই এই যিটো পৰিৱেশ আমি দেখুৱাইছোঁ চৌপাশে এনেধৰণৰ মুকলি অঞ্চল আৰু তাৰ মাজত এইটো পথ আৰু এই পথটোৱে এনে এটা নান্দনিক দৃশ্যৰ সৃষ্টি কৰিছে আমি দেখুৱাইছোঁ যে এনেধৰণে বহু পৰ্যটক ইয়ালৈ আহে আৰু ইয়াতে আমি দেখুৱাইছোঁ যে এনেধৰণে নীলগত যদি দেখা যায় এটা সুৰংগ সদৃশ হৈ পৰিছে গছবোৰৰ যি আগ সেই আগসমূহ ওপৰত একেলগে লগ লাগি গৈছে আৰু তাৰ ফলত এটা সুৰংগৰ দৰে এটা সুৰংগৰ সৃষ্টি হৈছে পথটোৰ ওপৰত আৰু দেখিবলৈ যিহেতু অতি আকৰ্ষণীয় হৈ পৰে হৈছে আৰু তাৰ বাবে এক পৰ্যটনস্থলীৰূপে প্ৰচাৰ চলাইছে প্ৰচাৰ কৰিছে আৰু চিনেমাৰ শ্বুটিং হৈছে ঠিক সেইদৰে চিৰিজৰ ৱেব ছিৰিজৰ শ্বুটিং হৈছে আৰু তাৰ পাছতেই এই পথছোৱাই এনেধৰণৰ গুৰুত্ব লাভ কৰিছে মই পুনৰ দেখুৱাইছোঁ যে এক অতি দৃষ্টিনন্দন দৃশ্য আৰু ফটোসমূহত বেছিকেই ভাল লাগে আমি দেখুৱাই গৈছোঁ যে এনেধৰণে যি ডাৰ্ক হেজেজৰ কথা কোৱা হয় আমি ভালদৰে দেখুৱাবলৈ চেষ্টা কৰিছোঁ এইটোৱেই এয়াই হৈছে সেই দ্য ডাৰ্ক হেজেজ ইয়াকে চাবলৈ বিভি পৃথিৱীৰ বিভিন্ন দেশৰ পৰা বহু সংখ্যক লোকৰ ইয়ালৈ আগমন ঘটে তেওঁলোকে আহি ইয়াতে ফটো মাৰে আৰু আমি দেখুৱাইছোঁ যে কিছুসংখ্যক গছ বৰ্তমান হয়তো প্ৰাকৃতিক কাৰণত ভাগিছে গতিকে আমি দেখুৱাইছোঁ যে কিছু নিলগত যেনেধৰণে এনে এটা সুৰংগৰ সৃষ্টি হৈ আছে ঠিক সেইদৰে বৰ্তমান মোৰ বাওঁফালেও এনেধৰণে আৰু এটা এনেধৰণৰ সুৰংগৰ সৃষ্টি হৈ আছে দুইফালে কেইজোপমান গছ আমি দেখা পাইছোঁ যে এনেধৰণে ভাগিছে হয়তো প্ৰাকৃতিক কাৰণত বতাহত হয়তো ভাগিছে কিন্তু কিছু নিলগত যিটো দৃশ্য অৰ্থাৎ যাৰ বাবে বহু হাজাৰ হাজাৰ লোকৰ ইয়ালৈ পৰ্যটকৰ আগমন ঘটে সেয়াই হৈছে এই দা ডাৰ্ক হেজেজ আৰু আমি ইয়াত সেই এটা কথা লক্ষ্য কৰিছোঁ যে এনেধৰণৰ যিসমূহ স্থান আছে সেই স্থানসমূহক ইয়াৰ যি পৰ্যটনৰ পৰ্যটন বিভাগ আছে তেওঁলোকে এনেধৰণে প্ৰচাৰ চলায় বা মাৰ্কেটিং কৰে যে পৃথিৱীৰ বিভিন্ন দেশৰ লোকসকলে এই ডাৰ্ক ডাৰ্ক হেজেজৰ যিসমূহ ফটোগ্ৰাফছ ইণ্টাৰনেটত পোৱা যায় সেইসমূহ চাই যিকোনো লোকে ইয়ালৈ আহিব বিচাৰে বা ইয়াত যি চিনেমাৰ শ্বুটিং হৈছে ৱেব ছিৰিজৰ শ্বুটিং শ্বুটিং হৈছে সেইসমূহো দেখুৱাবলৈ সেইসমূহৰ বিষয়ে প্ৰচাৰ কৰি তাত তেওঁ তেওঁলোকে পৰ্যটনৰ ক্ষেত্ৰখনত এনেধৰণে আগবঢ়াই নিছে যে ইয়ালৈ অহা আয়াৰলেণ্ডলৈ অহা যিকোনো লোকে এবাৰলৈ হ'লেও এই দ্য ডাৰ্ক হেজেটছলৈ আহিবলৈ আহি আহেই আৰু ইয়াত আমি দেখিবলৈ পাইছোঁ যে ইয়াত এনেধৰণৰ যি প্ৰাকৃতিক যিটো ষ্ট্ৰাকচাৰ অৰ্থাৎ প্ৰাকৃতিকভাৱে গছসমূহে যি ধৰণৰ এটা আকাৰ লৈছে তেনেধৰণৰ আকাৰ কিন্তু অসমৰো বিভিন্ন স্থানত আমি দেখা পাওঁ কিন্তু পৰ্যটনৰ যিটো মাৰ্কেটিং আছে সেই মাৰ্কেটিংটো ইয়াতে আয়াৰলেণ্ডত এনেধৰণে আমি কৰা দেখিবলৈ পাইছোঁ আৰু তাৰ বাবেই আমি দেখিছোঁ যে এক অতি সুন্দৰ ৰূপত গঢ় লৈ উঠিছে বহু পৰ্যটক ইয়ালৈ এনেধৰণে আগমন ঘটে নিতৌ ইয়ালৈ পৰ্যটকসকলৰ আগমন ঘটে আৰু আমি দেখুৱাইছোঁ যে এনেধৰণৰ দ্য ডাৰ্ক গেজেছৰ যিটো ৰূপ সেয়া আমি দেখুৱালোঁ আৰু দেখি অনুভৱ কৰিছোঁ যে অসমৰ পৰ্যটন ক্ষেত্ৰখনতো এনেধৰণৰ বহু স্থান আছে যিসমূহ স্থানক যদিহে আমি গুৰুত্ব দিওঁ তেনেহ'লে এনেধৰণে অতি আকৰ্ষণীয়ভাৱে আমি গঢ় দিব পাৰোঁ আৰু সমগ্ৰ বিশ্বতে যদি ইয়াৰ প্ৰচাৰ চলোৱা হয় তেনেহ'লে উত্তৰ আয়াৰলেণ্ডৰ যেনেধৰণে আমি ডাৰ্ক ডাৰ্ক হেজেজৰ চাবলৈ আহিছোঁ তেনেধৰণে হয়তো অসমৰো বিভিন্ন স্থানত বিশ্বৰ বিভিন্ন প্ৰান্তৰ পৰা বহু পৰ্যটকে গৈ ভিৰ কৰিব ধন্যবাদ